নাই হয় আজি অলপ দিনৰ পিছত নিৰ্বাচনী ক'ত লাগি যাব তেতিয়া আমি এই চৰকাৰী ফাণ্ড যোগেদি যিখিনি আধাৰশিলা কাম কৰিবলগীয়া আছে আমি কৰিবলৈ আমি নাপাম তো সেইকাৰণে আমি যোৱা পাঁচদিনৰ ভিতৰত গোলাঘাট ডিষ্ট্ৰিক্টৰ প্ৰত্যেক অঞ্চলত গৈ খোমটাই গোলাঘাট সৰু পথাৰ ডেৰগাঁও আজি বোকাহাটত আহি আমি এই কামৰ আধাৰশিলা বা বিভিন্ন কামৰ উদঘাটনো আমি কৰিবলৈ সক্ষম হৈছোঁ আৰু ৰাইজৰ ফালৰ পৰা যথেষ্ট সঁহাৰি ইতিমধ্যে মই পাইছোঁ যিহেতু দেখা গৈছে যে আপোনাৰ পিতৃ দেৱ এতিয়া আগৰ পলিয়াবৰ এতিয়া কাজিৰঙা লোকসভা সমষ্টি হৈছে কিন্তু কিয় আপুনি কাজিৰঙাত নেখেলাৰ সিদ্ধান্ত লৈছে মই একো সিদ্ধান্ত লোৱা নাই মই দলক নেতৃত্বক জনোৱা গৈছে যে দলে য'তে আমাক দিয়ে আমি তাৰ কাৰণে প্ৰস্তুত হৈ আছোঁ আমি সাজু হৈ আছোঁ আৰু সকলোৱে জানে যে বৰ্তমান চৰকাৰে কেনেদৰে আগৰ আমাৰ কলিয়াবৰ লোকসভাটো দুভাগ কৰি ৰাখিছে আৰু এতিয়া কলিয়াবৰৰ ভিতৰত মাত্ৰ নামটো সলনি কৰা নাই মানুহবোৰো ভাগ ভাগ কৰি ৰাখিছে আগতে গোলাঘাট জিলা মানুহ নগাঁও জিলাৰ মানুহ একেলগে আমি কলিয়াবৰ লোকসভা সমষ্টি আছিলোঁ অলপ জোৰহাটটো আছিলে এতিয়া তেনেকুৱা নাই তো সেইকাৰণে মাত্ৰ নাম সলনি কৰা নাই আমাৰ মানুহো আমাৰ ঘৰটোৱে তেওঁলোকে ভাঙি চেচ কৰিলে এতিয়া সেইকাৰণে নতুন কাজিৰঙা নতুন নগাঁও আনকি নতুন যোৰহাটো সৃষ্টি হৈছে য'ত মাজুলী যোগ হৈছে তো এইবোৰ চব পৰিছে ৰাজনৈতিক চকুৰে আপোনালোকৰ কোৱাৰ দৰে কংগ্ৰেছৰ এটা দৌৰ্গ প্ৰয়াত মুখ্যমন্ত্ৰী তৰুণগৈদেৱৰ এটা স্মৃতি কলিয়াবৰ লোকসভা সমষ্টিৰ ৰাইজৰ লগত আছে কিন্তু তেওঁলোকে মাত্ৰ এটা সমষ্টি নক্সাটোৱে সলনি ক'ব পাৰে কিন্তু মানুহৰ হৃদয়ত যে প্ৰয়াত মুখ্যমন্ত্ৰীৰ প্ৰতি শ্ৰদ্ধা আছে সেই শ্ৰদ্ধাটো তেওঁলোকে কেতিয়াও শেষ কৰিব নোৱাৰে কাজিৰঙা আমাৰ সকলোৱে এইটো মুকলি কথা যে আমাৰ কাজিৰঙা লোকসভা সমষ্টিৰ পৰা আমাৰ তিনিগৰাকী প্ৰাৰ্থীসকল আছে আৰু সকলোৱে প্ৰাৰ্থিত্ব বিচাৰে পাৰে আজি আমাৰ লগত গোলাপ শইকীয়া থাকিলেহেতেন কিন্তু গোলাপ শইকীয়া শাৰীৰিক অসুখৰ কাৰণে তেওঁলোকে আমাৰ মাজত নাই তেওঁ ইতিমধ্যে এটা নতুন দায়িত্বও পাইছে জিলা কংগ্ৰেছৰ সভাপতি হিচাপে তেওঁ দায়িত্ব পাইছে অলপ দিনৰ পিছত যে তেতিয়া তেওঁ সুস্থ হ'ব তেওঁলোকো আহি আমাৰ দলীয় কাম কাজত আমি সকলোৱে একে মঞ্চত দেখা পাব এইটো আমাৰ প্ৰদেশ কংগ্ৰেছৰ এটা সিদ্ধান্ত জিলা কংগ্ৰেছৰ সদায় যিকোনো আমি সিদ্ধান্ত লওঁ আমাৰ কেন্দ্রীয় নেতৃত্বের পরা পরামর্শ লোব লাগে কেন্দ্রীয় পৰা অনুমতি লব লাগে জিলা কংগ্রেসের ক্ষেত্রে আমি কেন্দ্রীয় নেতৃত্ব আমার সাধারণ সম্পাদক জিতেন্দ্র সিং ডাঙরিয়ার অনুমতি বা পরামর্শ নলাক কোনো কাম আমি করব নো আর আজি যেহেতু এ আই সি সিরপা সিদ্ধান্ত আহিছে আমি এ আই সি আমি পালন তেওঁ অভিযোগ করেছি যে মানে যা আমার দলত নাই এটা সব কথা উচিত নহয় আমাৰ কথাটো হ'ল যে আমি কংগ্ৰেছ দল আমি প্ৰয়াত তৰুণ গগৈদেৱৰ লগত বহুতে ইয়াত কাম কৰিছোঁ বহুতে মোৰ খুৰা ডিব্ৰুগড় ডাঙৰীয়াৰ লগত কাম কৰিছোঁ বহুতে প্ৰাক্তন মুখ্যমন্ত্ৰী হিতেশ্বৰ শইকীয়াৰ লগত কাম কৰিছে কংগ্ৰেছৰ ভাল দিন বেয়া দিন সকলোৱে দেখিছে আৰু সকলোৱে জানে ৰাজনীতি এটা চক্ৰ আকৌ আমাৰ ক্ষমতা আহিবলৈ গৈ আছে কংগ্ৰেছৰ কেইবাজনো বিধায়ক আছিল অগপলৈ অহাৰ কথা এটা মই কৈছোঁ সেই মই আগতেও তিতাবৰ যোৱাকালি সমষ্টিত ক'লোঁ যে দুটা নাৱত ভৰি দি লাভ নাই যিসকলক যাব লাগে কংগ্ৰেছৰ পৰা এটলিষ্ট পদত্যাগটো কৰক কংগ্ৰেছৰ আকৌ লেভেলটো পিন্ধি এ জে পিৰ ওচৰত যাব নালাগে হা বা কংগ্ৰেছৰ লেভেল পিন্ধি বিজেপি চৰকাৰক সমৰ্থন কৰিব নালাগে সেই লেভেলটোও গুচাই দিয়ক যদি আত্মাটোৱে তেওঁলোকৰ বিজেপি দলৰ লগত আছে বা আত্মাটোৱে যদি অগপৰ দলৰ লগত আছে তো দেহেটোৱে কংগ্ৰেছত কিয় ৰাখিছে তেওঁলোকে কংগ্ৰেছৰ প্ৰাইমেৰী মেম্বাৰশ্বিপৰ পৰা পদত্যাগ কৰক আৰু উপ নিৰ্বাচনৰ কাৰণে সাজু হওক সেইটো কেন্দ্ৰীয় চাওক মইতো কৈছো মই যিকোনো সমষ্টি আমাৰ চৰকাৰ কেন্দ্ৰীয় নেতৃত্বই আমাক দিয়ে তাৰ পৰা খেলিবলৈ আমি প্ৰস্তুত হৈ আছো ধন্যবাদ অকে অভিনন্দন আপনার এজনী ছালী জন্ম হয়েছে ঘর